শিক্ষাৰ্থী অকল, আজি মই তোমালোকক অনুশীলনী নকৰ পাঁচ নম্বৰ অংকটো কৰি দিবলৈ লৈছোঁ। পাঁচ নম্বৰ অংকটো আছে লিটাৰলৈ নিয়া। ক পাঁচ ডেকা লিটাৰ, আমাক ডেকা লিটাৰত দিয়া আছে লিটাৰলৈ নিব লাগে। এতিয়া লিটাৰ হ'ল জুলীয়া বস্তুৰ ওজনৰ একক। এতিয়া মই আঞ্জাটো কাষত লিখি থৈছোঁ, দহ মিলিলিটাৰ সমান এক চেণ্টিলিটাৰ, দহ চেণ্টিলিটাৰ সমান এক ডেচিলিটাৰ, দহ ডেচিলিটাৰ সমান এক লিটাৰ, দহ লিটাৰ সমান এক ডেকা লিটাৰ, দহ ডেকা লিটাৰ সমান এক হেক্টোলিটাৰ, দহ হেক্টোলিটাৰ সমান এক কিলোলিটাৰ। এতিয়া আমাক ডেকা লিটাৰত দিয়া আছে লিটাৰলৈ নিব লাগে। গতিকে আমি কি কৰিম চোৱা, বাওঁফালে লিটাৰৰ পৰা সোঁফালে ডেকা লিটাৰলৈ কেইটা আখৰ আছে, যে দহ লিটাৰ এক, দহ লিটাৰ এক ডেকা লিটাৰ, মানে এক ডেকা লিটাৰত দহ লিটাৰ। গতিকে আমি পাঁচ ডেকা লিটাৰক লিটাৰলৈ নিব লাগিলে কি কৰিব লাগিব, পাঁচক দহেৰে পূৰণ কৰিব লাগিব, কাৰণ দহ লিটাৰ সমানে ডেকা লিটাৰ, অৰ্থাৎ এক ডেকা লিটাৰত দহ লিটাৰ সমান পঞ্চাছ লিটাৰ। এইটো হ'ব উত্তৰ। তাৰপিছত নেক্সট খং, চৈধ্য হেক্টোলিটাৰ, আমাক নিব দিছে লিটাৰলৈ। গতিকে বাওঁফালে লিটাৰৰ পৰা হেক্টোলিটাৰ পাবলৈ সোঁফালে কেইটা দহ লাগে, দহ লিটাৰ এক ডেকা লিটাৰ, দহ ডেকা লিটাৰ এক হেক্টোলিটাৰ, মানে লিটাৰৰ পৰা হেক্টোলিটাৰ পাবলৈ বাওঁফালে দুটা দহ লাগে, দুটা দহৰ পূৰণফল এশ, তাৰমানে এক হেক্টোলিটাৰ সমান এশ লিটাৰ। গতিকে হেক্টোলিটাৰক লিটাৰলৈ নিব লাগিলে এশৰে পূৰণ কৰিব লাগিব। গতিকে উত্তৰটো হ'ব চৈধ্যশ লিটাৰ। তাৰপিছত নেক্সট গ ত্ৰিছ কিলোলিটাৰ, ত্ৰিছ কিলোলিটাৰ। এতিয়া আগৰ দৰে আমাক লিটাৰলৈ নিব দিছে আছে কিলোলিটাৰত দিয়া। গতিকে বাওঁফালে লিটাৰৰ পৰা কিলোলিটাৰলৈ কেইটা দহ চাওঁ, দহ লিটাৰ এক ডেকা লিটাৰ, দহ ডেকা লিটাৰ এক হেক্টোলিটাৰ, দহ হেক্টোলিটাৰ সমান এক কিলোলিটাৰ। বাওঁফালে আমি লিটাৰৰ পৰা সোঁফালে কিলোলিটাৰ পোৱালৈ তিনিটা দহ পালোঁ, তিনিটা দহৰ পূৰণফল এক হাজাৰ, তাৰমানে এক কিলোলিটাৰ সমান এক হাজাৰ লিটাৰ। গতিকে কিলোলিটাৰক লিটাৰলৈ নিবলৈ আমি এক হাজাৰেৰে পূৰণ কৰিব লাগিব। সমান ত্ৰিছ হাজাৰ লিটাৰ। তাৰপিছত নেক্সট চৌব্বিছ কিলোলিটাৰ, পাঁচ হেক্টোলিটাৰ, ছয় ডেকা লিটাৰ, এইটোক আমি লিটাৰলৈ নিব লাগিব। গতিকে আমি প্ৰথমতে
কিলোলিটারটুক লিটার লৈ নিম, নিলে কিহেৰে পূৰণ কৰিব লাগিব, এক কিলোলিটাৰ মান 1000 লিটাৰ, গতিকে 1000ৰে পূৰণ কৰিব লাগিব, যোগ 5 পূৰণ 100 লিটাৰ। এতিয়া লিটাৰৰ পৰা 100 লিটাৰলৈ কেইটা দহ, 10 লিটাৰ 1 ডেকালিটাৰ, 10 ডেকালিটাৰ 1 হেক্টোলিটাৰ, 2টা 10 মানে 100, তাৰমানে 1 হেক্টোলিটাৰ সমান 100 লিটাৰ, গতিকে 5ক 100ৰে পূৰণ কৰিলে এইটো লিটাৰ হ'ব, যোগ 6 ডেকালিটাৰ, 1 ডেকালিটাৰত 10 লিটাৰ, 10 লিটাৰ সমান 1 ডেকালিটাৰ আছে নহয়, গতিকে 1 ডেকালিটাৰত 10 লিটাৰ, গতিকে 6 ডেকালিটাৰক লিটাৰলৈ নিবলৈ 10ৰে পূৰণ কৰিব লাগিব, আৰু 2টো লিটাৰ দিয়া আছে। এতিয়া আমি 24 পূৰণ 1000 24,000 লিটাৰ, যোগ 5 পূৰণ 100 লিটাৰ 500 লিটাৰ, যোগ 6 পূৰণ 10 লিটাৰ 60 লিটাৰ, যোগ 2 লিটাৰ, গতিকে যোগ কৰিলে হ'ব। তোমালোকে এনেকৈ মুখে মুখে যোগ কৰিব নোৱাৰা যদি কাষত পাতি লৈ কৰিবা 2 লিটাৰ, এইটো হ'ব উত্তৰ। তোমালোকে এনেকৈ পথালিকৈ যোগ কৰিবলৈ যদি অসুবিধা হয় তোমালোকে কাষত তলে তলে পাতি পেলাই কৰিবা। তাৰপিছত অংগটো আছে 15 হেক্টোলিটাৰ, 15 হেক্টোলিটাৰ 45 লিটাৰ, এইটোক আমি লিটাৰলৈ নিব লাগিব। আমি ইয়াত 1 হেক্টোলিটাৰ সমান 100 লিটাৰ হয় যে এইটো আগতে কৰিয়ে থৈ দিছোঁ, গতিকে আমি 1 হেক্টোলিটাৰক লিটাৰলৈ নিবলৈ 100ৰে পূৰণ কৰিব লাগিব, যোগ 45 লিটাৰ সমান 1500 লিটাৰ, যোগ 45 লিটাৰ সমান 1545 লিটাৰ, উত্তৰ হ'ব এইটো। তোমালোকে এনেকৈ 5 নম্বৰৰ অংককেইটা কৰিবা, আৰু ইয়াৰ পিছত মই বাকীখিনি বুজাই দিম। ধন্যবাদ।